নমস্কার মোৰ অন্য এটি ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আশা কৰোঁ আপোনালোক সকলো ভালে আছে ময়ো ভালে আছোঁ আৰু এয়া ওলাইছোঁ নামঘৰলৈ আজি মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাৰ 576 সংখ্যক আবিৰ্ভাৱ মহোৎসৱ আৰু নামঘৰলৈ আহিলোঁ আৰু এনআৰএল টাউনশ্বিপত আমিনো কেনেকৈ গুৰু জয়ন্তী উদযাপন কৰোঁ ভাবিলোঁ আপোনালোকৰ লগত ভিডিঅ'টো শ্বেয়াৰ কৰোঁ যিহেতুকে আমি টাউনশ্বিপত থাকোঁ আৰু টাউনশ্বিপৰ পৰিৱেশ আৰু গাঁৱৰ পৰিৱেশৰ লগত নিমিলে আৰু আমি সীমিত সংখ্যক বাপ আই সমস্তৰে আমি আমাৰ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাৰ গুৰু জয়ন্তী উদযাপন কৰিম আৰু ভিডিঅ'টো শেষলৈকে চাব বুলি আশা কৰিলোঁ ইজন মহান পুৰুষৰ নেতৃত্বত অসমীয়া জাতীয় জীৱনত তেখেতৰ যি অৱদান সেই অৱদান সৰ্বজন স্বীকৃত আজি তেখেতৰ 576তম আবিৰ্ভাৱ মহোৎসৱ আমি প্ৰতি বছৰে এই শংকৰদেৱ সাংস্কৃতিক কেন্দ্ৰৰ সৌজন্যত অনুষ্ঠিত পেলাই হ'লেও গুৰুজনাৰ প্ৰতি সন্মান জনাই গুৰুজনাক স্মৰণ কৰি বিগত সময়সমূহত তেখেতৰ এই আবিৰ্ভাৱ মহোৎসৱখিনি পালন কৰি আহিছোঁ আজিও ঠিক তেনেদৰে এই শংকৰদেৱ সাংস্কৃতিক কেন্দ্ৰৰ পবিত্ৰ মজিয়াত আমি লগ হৈছোঁ গুৰুজনাক স্মৰণ কৰিবলৈ তেখেতৰ প্ৰতি শ্ৰদ্ধা জনাই এগছি বন্তি জ্বলাবলৈ এই সুযোগতে আমি শংকৰদেৱ সাংস্কৃতিক কেন্দ্ৰৰ তৰফৰ পৰা আপোনালোক সকলোলৈকে ভক্তিভৰা আশা নিবেদিছোঁ আমাৰ পৰম সৌভাগ্য আমাৰ এই সাংস্কৃতিক কেন্দ্ৰৰ সভাপতি যিজন ব্যক্তিৰ সুদীৰ্ঘ প্ৰচেষ্টাত আমাৰ এই অনুষ্ঠানভাগী এটা শংকৰদেৱ সাংস্কৃতিক কেন্দ্ৰ হিচাপে এক ৰূপ লৈছেহি তেখেত আমাৰ মাজত উপস্থিত আছে আমি তেখেতক আমাৰ ফালৰ পৰা আন্তৰিক সেৱা নিবেদিছোঁ আৰু আজিৰ এই পবিত্ৰ অনুষ্ঠানটোৰ মন্ত্ৰী প্ৰজন ভাগি সম্পন্ন কৰিবলৈ আহ্বান জনাইছোঁ বন্তি প্ৰজ্বলন হোৱাৰ পিছত আমি সকলোৱে সেৱাভাগ লৈ আমাৰ নেক্সট প্ৰগ্ৰেম থাকিব পতাকা উত্তোলন আৰু বৃক্ষৰোপণ আৰু আমি সকলোৱে তালৈকে যাম আমি এনআৰএল টাউনশ্বিপত 2013ৰ পৰাই মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাৰ জন্ম জয়ন্তী এনেদৰে উদযাপন কৰি আহি আছোঁ আৰু যিসকলে মোৰ ভিডিঅ' চাই তেখেতসকলে গম পায় যে শ্ৰীকৃষ্ণ জন্মাষ্টমী আৰু ভাদ মাহৰ সামৰণি কেনেকৈ উদযাপন কৰোঁ যিসকলে মোৰ ভিডিঅ' চাই তেওঁলোকে গম পায় আৰু এনআৰএল টাউনশ্বিপত আমি তিথিবোৰ কেনেকৈ পালন কৰোঁ ভাবিলোঁ আপোনালোকৰ লগত ভিডিঅ'টো শ্বেয়াৰ কৰোঁ সেইখনলৈকে চাব আৰু কেনেকুৱা পায় কমেণ্টত জনাব সকলোকে সেৱা জনাইছোঁ আমি আমাৰ এই পবিত্ৰ যি ধৰ্মৰ ধ্বজা শংকৰদেৱ সাংস্কৃতিক কেন্দ্ৰ আমি উত্তোলন কৰিবলৈ আমি ছাৰক আমাৰ অনুষ্ঠানৰ সভাপতি ছাৰক সেৱা ৰাখিছোঁ জয় শ্ৰীমন্ত শংকৰদেৱ গুৰুজনা জয় শ্ৰীমন্ত শংকৰদেৱ গুৰুজনা জয় জগতগুৰু শ্ৰীমন্ত শংকৰদেৱ জয় জগতগুৰু শ্ৰীমন্ত শংকৰদেৱ জয় জগতগুৰু শ্ৰীমন্ত শংকৰদেৱ আমি এইখিনিতে গুৰুজনাক স্মৰণ কৰি ছাৰক দুআষাৰ ক'বলৈ অনুৰোধ কৰিছোঁ কৃষ্ণ উপস্থিত বাপ বান্ধৱ আৰু আই মাতৃসকলক সেৱা জনাইছোঁ আজি এটা পবিত্ৰ দিন জগতগুৰু শ্ৰীমন্ত শংকৰদেৱ তেখেতৰ আজি আবিৰ্ভাৱৰ দিন আৰু আমি সকলোৱে জানো এই গুৰুজনাই আমাৰ
গোটেই অসম দেশখনক অসম দেশৰ সকলো বাসিন্দাক এটা মুক্তিৰ পথ দেখুৱাইছিলে সামাজিকভাৱে একত্ৰিত কৰি এটা সুস্থ সবল জাতি হিচাপে গঢ় দিয়াত গুৰুজনাৰ যি অৱদান সেই অৱদান আমি কেতিয়াও নোহোৱা কৰিব নোৱাৰোঁ নাইকিয়াও কৰিব নোৱাৰোঁ আৰু শংকৰ গুৰুৰ অবিহনে আমাৰ আচলতে চিনাকিয়েই নাই আৰু সেই তেনেকুৱা এজন মহান ব্যক্তিৰ আবিৰ্ভাৱৰ দিনটোত তেখেতৰ সেই গুৰুজনাৰ প্ৰতি সেৱা জনাই আমি আজি ইয়াতে এই ধৰ্মধ্বজা আৰু বন্তি প্ৰজ্বলন কৰিছোঁ হওক আচলতে আমাৰ প্ৰত্যেকৰে অন্তৰত শংকৰদেৱ সোমায়ে আছে যদিও আমাৰ উপাসনাৰ পন্থাবিলাক বিভিন্ন মানুহৰ মাজত বিভিন্ন ধৰণৰ উপাসনাৰ পন্থা আছে আৰু আমি শাস্ত্ৰ ভাগৱত পাঠ কৰিলে তাতো পাওঁ যে আমাৰ ভগৱানক উপাসনা কৰাৰ বিভিন্ন পদ্ধতি এই গোটেইবিলাক পদ্ধতিৰ ভিতৰত আমাৰ গুৰুজনাই যিটো পন্থ আমাক দেখুৱাই গ'ল সেইটোৱেই আটাইতকৈ সহজ আৰু ফলপ্ৰদ মই চমুকৈ এটা এষাৰ কওঁ ভগৱানক পাবৰ কাৰণে তিনিটা পথ খোলা আছে তিনিটা পথ এটা হ'ল আমি কৰ্মৰ কৰ্মযোগেদিও পাব পাৰোঁ আমি যাগ যজ্ঞ পূজা অৰ্চনা সেয়াদিও ভগৱানক পোৱাৰ এটা ৰাস্তা জ্ঞান মাৰ্গেৰেও পাব পাৰোঁ আমি সাধনা তপ ধ্যান যোগ এইবিলাকৰ দ্বাৰাও আমি ভগৱানক পাব পাৰোঁ আৰু এটা মাৰ্গ আছে ভক্তি মাৰ্গ তেখেতৰ নাম কীৰ্তন আৰু শ্ৰৱণ কৰিলেও আমি তেখেতক পাব পাৰোঁ এতিয়া কথা হ'ল এই কলিযুগত এই তিনিটা মাৰ্গৰ ভিতৰত সহজ মাৰ্গ কোনটো আমি এতিয়া যদি পূজা পাতল আমি প্ৰথম মাৰ্গটো লওঁ সেইফালেদিও আমি ভগৱানক পাবগৈ পাৰোঁ কিন্তু সেই ক্ষেত্ৰত আমাৰ যথেষ্টখিনি তাৰ পবিত্ৰতা আৰু তাৰ শুদ্ধতাটো নিৰূপণ কৰা যথেষ্ট কষ্টসাধ্য যাগ যজ্ঞ পূজা পাতলত দিন বাৰ ক্ষেত্ৰ সময় আৰু তাৰ নিয়ম তাৰ উপাচাৰ এই গোটেইবিলাক নিৰ্ভৰ কৰে এটাও যদি অকণমান ইফাল সিফাল হয় আমি স্পৃত ফলটো আমি পোৱাত ব্যৰ্থ হৈ যাওঁ ধ্যান ধাৰণা আজিকালি কলিযুগতো সম্ভৱেই নহয় আমাৰ এই ব্যস্ততাপূৰ্ণ জীৱনৰ মাজত আমি ধ্যান কৰিবলৈ সময় পাম কেতিয়া মানে ধ্যান কৰি বছৰ বছৰ ধৰি আমি তাত তপস্যা কৰি থাকিব পৰাৰ এটা পৰিৱেশ নাই এটা এইটো সম্ভৱো নহয় তেতিয়াহ'লে শেষৰ যিটো মাৰ্গ যিটো মাৰ্গত আমি ভগৱানৰ এই পৰমপিতাৰ নাম কীৰ্তন আৰু শ্ৰৱণ কৰিলেই যদি আমি তেওঁক পাওঁ সেইটো আটাইতকৈ সহজ পন্থ আৰু আমাৰ গুৰুজনাই সেই পন্থাটোকে আমাক দেখুৱাই গৈছে আৰু আজি অসমৰ লাখ লাখ জনতা আমাৰ ভক্তপ্ৰাণ ৰাইজ এই পন্থাটোৰে গৈ আমি ভগৱানক চিন্তা চৰ্চা কৰি আছোঁ আমি সকলো পন্থাকে শ্ৰদ্ধাও কৰিব লাগিব কিন্তু যিটো আটাইতকৈ সহজ পন্থা সেইটো লৈ আমি জটিল পন্থাবিলাকৰ মানে বিলাকক আমি যদি বেছিকৈ আমি অনুধাৱন কৰি থাকোঁ তেতিয়াহ'লে আমাৰ ভগৱানক হয়তো পামগৈ কিন্তু যথেষ্ট কষ্টসাধ্য হ'ব গতিকে মই আজি এই মুহূৰ্তত ইয়াত দেখুওৱা আটাইসকল ভক্তপ্ৰাণ ৰাইজক মোৰ সেৱা জনাইছোঁ আচলতে আজি গোটেই অসমৰ হাজাৰ হাজাৰ লাখ লাখ নামঘৰত হয়তো এগছি বন্তি জ্বলাইছে গুৰুজনাক স্মৰণ কৰিছে আজি এই 600 বছৰৰ পাছতো তেখেতক যে আমি স্মৰণ কৰিছোঁ হওক গতিকে সেইটোৱেই এই গুৰুজনাৰ স্থিতি আমাৰ মাজত সদায় বৰ্তাই ৰাখিছে আৰু মই পুনৰবাৰ আটাইকে আমাৰ শংকৰদেৱ সাংস্কৃতিক কলা কেন্দ্ৰৰ তৰফৰ পৰাও সেৱা জনাইছোঁ কৃতজ্ঞতা জনাইছোঁ আপোনালোক আহি আজি আপোনাৰ নামত এগছি বন্তি আৰু এডালি ধূপ জ্বলাই আপোনালোকে সমবেত হৈছে তাৰ বাবে আমি আপোনালোকৰ ওচৰত কৃতজ্ঞ হৈ ৰ'ম আৰু সকলোৰে সুস্বাস্থ্য কামনা কৰিছোঁ শান্তি কামনা কৰিছোঁ গোটেই ৰাইজৰ কাম শান্তি কামনা কৰিছোঁ দেশৰ শান্তি কামনা কৰিছোঁ সুখ কামনা কৰিছোঁ আৰু তাকে কৈ পৰমপিতাৰ ওচৰত মোৰ পুনৰবাৰ সেৱা জনাই মোৰ বক্তব্যৰ সামৰণি মাৰিছোঁ ধন্যবাদ ছাৰলৈ আন্তৰিক ধন্যবাদ জনাইছোঁ সেৱা জনাইছোঁ ইমান ধুনীয়া সাৰা গৰ্ভ ভাষণেৰে খুব কম সময়ৰ ভিতৰত তেখেতে গুৰুজনাৰ বিস্তৃত যি জীৱনী তাক সকলোৰে আগত ব্যক্ত কৰিলে আমি
Yeah.
576তম গুরুজনৰ জন্ম জয়ন্তী এই অনুষ্ঠানৰ মুখ্য কাৰ্যসমূহ আমি শেষ কৰিলোঁ এতিয়া আমাৰ গুরুজনৰ স্মৃতিত আমাৰ ইয়াত গধূলি লৈ এই অনুষ্ঠান হ'ব নাম প্ৰসংগ যিহেতু একেটা অঞ্চলৰে আজি আমাৰ বিদ্যালয় আছে তাত পৰিৱেশ গতিকে মানুহক আমি গধূলি লৈ এই নাম প্ৰসংগ আয়োজন কৰিছোঁ তাত সকলোৰে উপস্থিতি কামনা কৰিছোঁ এইখিনিতে মই আপোনালোকক জনাব খুজিছোঁ আজি আচলতে আমাৰ প্ৰয়াত দেউতা শ্ৰী দীপিন চন্দ্ৰ বলবৰৰ আজি জন্মদিন তেখেতে এই অনুষ্ঠানটো আৰম্ভণিতে জড়িত আছিলে আচলতে তেখেতৰ প্ৰচেষ্টাতে মোৰ যদিও তেখেতৰ পুত্ৰ মই ক'বলৈ ভাল পাম তেখেতৰ প্ৰচেষ্টাতে ইয়াৰ সাংস্কৃতিক কেন্দ্ৰৰ গজালিটো মেলিছিলে গতিকে তেখেতক আপোনালোকৰ উপস্থিতিত তেখেতক স্মৰণ কৰিও আমি এখন ব্যক্তিগতভাৱে শৰাই আগবঢ়াইছোঁ ইয়াত আশা ৰাখিছোঁ আপোনালোকে মোৰ দেউতাক বৈকুণ্ঠত থকা বুলিয়ে ভাবিছোঁ তেখেতকো স্মৰণ কৰিব আমাৰ হাইস্কুলীয়া বন্ধু শৰৎ পাটোৱাৰী আমাৰ মাজত উপস্থিত হৈছে তেখেতকো মই ধন্যবাদ জনাইছোঁ আচলতে সৰুৰ পৰাই তেখেত এই সংগীতৰ লগত জড়িত তেখেত হাইস্কুলৰ শিক্ষক বিষয় শিক্ষক তেখেতৰ বৰগীতেদি শুনিবলৈ আগ্ৰহ প্ৰকাশ কৰিছোঁ খুৰা খুৰাৰে খুৰা বৈ প্ৰমাণ নিশা চৰ না শনিৰা আৰু এনেদৰে আমাৰ পুৱাৰ অনুষ্ঠানটি সমাপ্ত হ'ল আৰু প্ৰসাদ বিতৰণ কৰিলে আৰু মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ জন্ম জয়ন্তীৰ লগতে মোৰ শহু দেউতাৰ আজি 100 বছৰীয়া জন্মদিন আৰু দেউতা অবিহনে আজি আমাৰ এই দ্বিতীয়টো জন্মদিন আমি পালন কৰিলোঁ আৰু ভকত বৈষ্ণৱক অলপ চাহ জলপানৰ আমি ব্যৱস্থা কৰিছিলোঁ আৰু ভগৱানৰ ওচৰত সেৱা জনাইছোঁ দেউতা য'তেই আছে শান্তিত থাকক তাৰে কামনা কৰিলোঁ আৰু আজি ৰাতিপুৱাৰ আমাৰ কাৰ্যসূচী ইয়াতে সমাপ্ত হ'ল।
আৰু গধূলিলৈকে আমি আকৌ আহিম নামঘৰলৈ। গধূলি ভকত মাতিছে, শংকৰদেৱ সাংস্কৃতিক কেন্দ্ৰৰ তৰফৰ পৰা গধূলি ভকত মাতিছে আৰু ভকত সমস্তক লৈ আমি গধূলি নাম পৰিৱেশন হ'ব। ফ্ৰেণ্ডছ, ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্টত জনাব, আৰু যদি ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু মোৰ পেজটো ফ'ল' কৰিব। ধন্যবাদ।